মাই ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম আজি এই ভিডিঅ'টোত নৱম শ্ৰেণীৰ এক্সাৰচাইজ আৰ ওৱানৰ কিছুমান গণিত বুজাবলৈ চেষ্টা কৰা হ'ব ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে উপকৃত হ'ব বুলি মই ভাবোঁ ইয়াৰ পাছত মই ধাৰাবাহিকভাৱে এই লেচনটোৰ গণিতসমূহ বুজাবলৈ চেষ্টা কৰিম লেটাছ বিগিন মাই ডেৰ ষ্টুডেণ্টছ আজি এই ভিডিঅ'টোত ক্লাছ নাইনৰ অনুশীলনী আৰ ওৱানৰ কিছুমান অংক আজি আমি আলোচনা কৰিম আৰু তোমালোকক বুজাবলৈ চেষ্টা কৰিম আহাচোন আৰম্ভ কৰোঁ নামৰ আনটো আছিল বৰগমূলৰ দ্বাৰা ৰুটটোৰ আনুমানিক মান দুই দশমিক স্থানলৈ উলিওৱা এতিয়া আমি কিদৰে কৰিব লাগিব আমি প্ৰথমে কি কৰিব লাগে আমি ৰুটটো ওলাব লাগে ৰুটটোৰ মানটো আমি দুই দশমিকলৈকে উলিয়াব লাগে আমি কি কৰিব লাগিব আমি প্ৰথমে টু লিখিলোঁ টু পিছত আমি যিটো চাৰিটা দিলেও হ'ব বা আমি ছটাই দি লৈছোঁ এক দুই তিনি চাৰি পাঁচ ছয় এযোৰ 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 এনেকৈ আহিলোঁ তাৰপিছত কি কৰিব লাগিব এইটো হৰণ কৰিব লাগিব তো সাৰণটো আমি কি কি কৰিম আমি কি কৰিব লাগিব যিহেতু এযোৰ এযোৰ এযোৰকৈ আহিছে এইটো হ'ব তে এনেকৈ দুটা সংখ্যা দুটা সংখ্যা ইয়াত যি লিখিম ইয়াতো একেই সংখ্যা লিখিব লাগিব সেই দুটা পূৰণ ফল ইয়াৰ সমান বা ইয়াৰ ওচৰ হ'ব লাগিব যদি আমি ওৱান ওৱান পূৰণ কৰোঁ তেনেকৈ ওৱান ওৱান যা ওৱান হয় মানে দুইতকৈ কম হৈ যায় টু ল'লোঁ টু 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 যা ফ'ৰ দুই দুন চাৰি চাৰি হ'লে দুইতকৈ বেছি হৈ যায় তেনেহ'লে আমি কি দিব লাগিব ওৱানেই দিব লাগিব এক এক গ'ল এক তাৰপিছত আমি বিয়োগ কৰি দিম দুয়ৰ পৰা এক গ'লে এক তাৰপিছত পইণ্টটো ইয়াত বহি গ'ল তাৰপিছত ইয়াত আমি এযোৰকৈ নমাব লাগিব তাৰমানে দুটা নমালোঁ এশ হ'ল তাৰপিছত কি কৰিম ইয়াত যিমান আছে তাৰ লগত এক যোগ কৰি ইয়াত বহাই দিলোঁ একৰ লগত এক যোগ কৰি কিমান দুই এতিয়া আমি ইয়াত যি বহাম ইয়াত একে সংখ্যা বঢ়াব লাগিব তাৰমানে টু আছে টু যদি আমি ইয়াত থ্ৰী দিব খাওঁ তলত তিনি তিনিগুণ ন তিনি টুকুণ ছয় ছিক্সটি নাইন হ'ল তাৰপৰা চাওঁ চাৰি দি চাৰি দি চাওঁ চাৰি চাৰিগুণ ষোল্ল চাৰি টুন আঠ একে ন নাইণ্টি ছিক্স তাৰমানে ইয়াৰ ওচৰত পালে তাৰমানে আমি কি দিব লাগিব ইয়াত চাৰি হ'লে ইয়াতো চাৰি কিমান পালোঁ আমি নাইণ্টি ছিক্স তাৰপিছত আকৌ বিয়োগ কৰিম এই দৰৰ পৰা চাগে চাৰি চাৰি হ'ল আকৌ এযোৰ নমাব লাগিব আকৌ দুটা সৈন্য নমালোঁ তাৰপিছত কি কৰিব লাগিব ইয়াত ইয়াত আমি চাৰি আছেনে ইয়াৰ লগত আকৌ চাৰি যোগ কৰি বঢ়াই দিলে কিমান হ'ব টুৱেণ্টি এইট এতিয়া আমাৰ ইয়াত যি বঢ়াব লাগিব ইয়াত একেই সংখ্যা দেখিমাযোৰ টুৱেণ্টি এইট আছে টুৱেণ্টি এইটত যদি আমি ওৱান দিওঁ তেনেহ'লে কি হ'ব ওৱান ওৱান যাওঁ ওৱান আঠ এক গুণা দুই টু এইট টু এইটি ওৱান হয় আৰু যদি আমি টু দিওঁ দুই দুগুণ চাৰি আঠ দুগুণ ষোল্ল দুদিন চাৰিলৈকে পাঁচ ফাইভ ছিক্সটি পোৱা যায় ইয়াত আছে চাৰিশ তেনেহ'লে আমি কি দিব লাগিব ওৱান দিব লাগিব দিলোঁ ওৱান তেতিয়াহ'লে আমাৰ কিমান পালোঁ টু এইটি ওৱান এতিয়া আমাৰ দশমৰ পিছত দুই দশমিক স্থানলৈকে আমি উলিয়ালোঁ কিন্তু আমি তিনি নম্বৰ স্থানটো আমি চাই ল'ব লাগিব যদি তিনি নম্বৰ দশমিক স্থানটো যদি পাঁচ বা পাঁচতকৈ বেছি হয় তেনেহ'লে ইয়াৰ লগত একযুক কৰিব লাগিব সেইকাৰণে আমি আৰু এটা থাপ কৰিব লাগিব কৰিলোঁ ইয়াত কিমান পালোঁ ন ইয়াত কিমান পাব ইয়াত আছে ন নপতে ওৱান ইয়াত ওৱান আকৌ এজন নমালোঁ এতিয়া আকৌ ইয়াত কি বঢ়াম ইয়াত টু এইট এতিয়া ওৱান আছিলে নে ইয়াত আৰু এটা ওৱান প্লাছ কৰি তেনেকৈ টু এইটি ওৱান ওৱান প্লাছ কৰিলে টু হৈ যাব এতিয়া ইয়াত যি বাহাম একে সংখ্যা পাব লাগিব এতিয়া আমি কি পালোঁ টু এইট টু এতিয়া আমাৰ প্ৰথম টু পঢ়াই চাওঁ টু দুটোক চাৰি দুদিন চাৰি আঠ দুগুণ ষোল্ল দুদগুণ চাৰি একে পাঁচ ফাইভ ছিক্স ফ'ৰ ফ'ৰ এইটো বহুত কম আছে না তেনেহ'লে আমি কি পঢ়াম এইবাৰ তিনি দি চাওঁ টু এইট টু থ্ৰী থ্ৰী তিনি দুখন ন তিনি দুগুণ ছয় তিনি আঠ দুন চৌব্বিছ তিনি দুখন ছয় সাত আঠ এইট ফ'ৰ তিনি দুগুণ ন তিনি দুখন ছয় তিনি তিনি আঠগুণ চৌব্বিছ তিনিগুণ ছয় সাত আঠ এইট ফ'ৰ ছিক্স নাইন হৈছে তেতিয়া আকৌ আকৌ চাওঁ চা চাৰি দি চাওঁ টু এইট টু ফ'ৰ দি চাওঁ চাৰি চাৰিগুণ ষোল্ল চাৰি দুগুণ আঠ একে ন চাৰি আঠগুণ বত্ৰিছ তিনি চাৰি দুগুণ আঠ ন দহ এঘাৰ ওৱান ওৱান টু নাইন ছিক্স ওৱান ওৱান এইটো বেছি হৈ গ'ল ওৱান ওৱান টু নাইন ছিক্স হৈ গ'ল তেতিয়াহ'লে আমি কি দিব লাগিব তিনি দিব লাগিব ইয়াত তিনি দিলে আমি ইয়াতো তিনি দিলোঁ কি হ'ল তিনি দুই গুণ ন তিনি দুগুণ ছয় তিনি আঠ দুগুণ চৌব্বিছ তিনি দুগুণ ছয় ছয় আধে আঠ এইট হ'ল বিষ কৰি দিলোঁ ওৱান হ'ল থ্ৰী হ'ল এতিয়া ফ'ৰ আমাৰ নালাগে আৰু কৰিবলৈ কাৰণ যিহেতু আমি দুই দশমিক স্থানলৈকে উলিয়াব লাগে ওৱান পইণ্ট ফ'ৰ ওৱান থ্ৰী গৈছে এই আমি কিমান পালোঁ ওৱান পইণ্ট ফ'ৰ ওৱান থ্ৰী কিন্তু আমাৰ দুই দশমিক লাগে এই তিনি নম্বৰ দশমিক পইণ্টটো যদি পাঁচ বা পাঁচতকৈ বেছি হয় তেতিয়াহ'লে ইয়াৰ লগত এক যোগ কৰিব লাগিলেহেঁতেন কিন্তু নালাগে এতিয়া কি হ'ব ওৱান পইণ্ট ফ'ৰ ওৱান এইটো হ'ব আমাৰ আনচাৰ নাম্বাৰটোতো আছিল দুটা অপৰিমীয় সংখ্যা লিখা যাৰ যোগ ফল পৰিময় আৰু পূৰণ পুৰ পৰিময় তো আমি প্ৰথমে জানি ল'ব লাগিব পৰিময় সংখ্যা কাক বোলে পৰিম সংখ্যা মানে কি পৰিম সংখ্যা হ'ল যিবোৰ সংখ্যা পি বা কিউ আৰ্হিত লিখিব পৰা যায় য'ত পি আৰু কিউ অক্ষণ্ড সংখ্যা আৰু কি নটিকেলটো জিৰো মানে কিউৰ সমান জিৰো হ'ব নোৱাৰে সেই সংখ্যাবোৰক পৰিম সংখ্যা বোলে এতিয়াহে আমি সমাধান কৰোঁ ধৰা হ'ল দুটা অপৰিমীয় সংখ্যা ৰুট টু আৰু মাইনাছ ৰুট টু এতিয়া কি কৰে প্ৰথমে যোগ ফুল যোগ ফুল আমি বুলি কওঁ যোগ ফল যোগ ফল কিমান হ'ব ৰুট টু যোগ মাইনাছ টু কিমান হ'ব ৰুট টু প্লাছে মাইনাছে মাইনাছ মাইনাছ ৰুট টু ত' ৰুট টুৰ পৰা ৰুট টু মাইনাছ কৰিলে কিমান হ'ব জিৰ' তাৰমানে যোগ ফল জিৰো ওলালে জিৰ'টো এটা পৰিমাণৰ সংখ্যা এতিয়া কি কি ওলাব লাগিব পুৰণ ফল পুৰণ ফল পুৰণ ফল ৰুট টু পুৰণ মাইনাছ ৰুট টু দুই দুখন চাৰি চাৰি আমি চাৰি যদি বৰঙণ কৰি কম মাইনাছ টু তাৰমানে মাইনাছ টুটো এটা পৰিমাণ সংখ্যা নাম্বাৰ থ্ৰীটো আছিলে সংখ্যাৰেখাৰ সহায়ত মাইনাছ ফাইভ আৰু ফাইভৰ মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ লিখা অখণ্ড সংখ্যা মানে কি অখণ্ড সংখ্যা হ'ল যেনেকৈ স্বাভাৱিক সংখ্যা ধনাত্মক আৰু ঋণাত্মক সংখ্যাবিলাক আৰু শূন্য তাৰমানে পুণ্য সংখ্যা সকলো আমি লিখি হয় অখণ্ড সংখ্যা বুজি পালেনে এতিয়া আমি কৰোঁ সংখ্যাৰেখাৰ সহায়ত মাইনাছ ফাইভ আৰু ফাইভৰ মধ্যপ্ৰতি অখণ্ড সংখ্যাবোৰ লিখা প্ৰথমে আমি এইদৰে এটা সংখ্যাৰেখা অংকন কৰি ল'ব লাগিব এইটো আমি প্ৰতিটো ব্যৱধান আমি ওৱান চেণ্টিমিটাৰ লিখিছোঁ স্কেলৰ সহায়ত এতিয়া জিৰ সোঁফালে প্লাছ হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইদৰে শূন্যৰ বৰফালে কি হ'ব মাইনাছ মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্সলৈকে লিখিলোঁ এতিয়া আমাৰ উলিয়াব লাগে মাইনাছ ফাইভ আৰু ফাইভৰ মাজত তাৰমানে এই মাইনাছ ফাইভ আৰু এই প্লাছ ফ'ৰৰ মাজত কি কি আছে ইয়াত মাইনাস ফোর মাইনাস থ্রি মাইনাস টু মাইনাস ওয়ান জিরো ওয়ান টু থ্রি ফোর হয় না কি লিখিম অখণ্ড মাইনাস ফাইভ আর ফাইভর মধ্যবতী মধ্যবতী অখণ্ড সংখ্যা কি কি আছে মাইনাছ ফ'ৰ কমা মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ওৱান জিৰ' ওৱান টু থ্ৰী ফ'ৰ এইকেইটা মাইনাছ ফ'ৰৰ পৰা নাম্বাৰ ফ'ৰটো আছিল সূচক বিধি এ টো ডিপাৰ এম হৰণ এইটো টোপ এন ইকুৱেল টুটোপাৰ এম মাইনাছ এন য'ত এম ইকুৱেল টু এন লৈ প্ৰমাণ কৰা যায় এই দুপৰা জিৰ' ইকুৱেল টু ওৱান এতিয়া আমি কিদৰে কৰিব লাগিব প্ৰথম আমি এই দুপাৰ এম হৰণ এই দুপৰ এন ইকুৱেল টু এই দুপাৰ এম মাইনাছ এন লিখিলোঁ প্ৰশ্নটো তাৰপিছত আমি কিদৰে কৰিম এই দুপাৰ এম যদি হৰণ থাকে কিয় ডিভাইড হৈ যায় এইটো আমি তলত লিখিব পাৰিম কি লিখিম আমি এইটো দুপাৰ এন মানে এইটো ওপৰত হ'ব হৰণ থাকিলে এই বস্তুটো তলত হ'ব ইকুৱেলটো কি হ'ব এ এম মাইনাছ এন এতিয়া আমি কি কৰিম যিহেতু আমাক এমৰ মান কিমান দিছে এন মানে এম সমান এন এমৰ ঠাইত আমি কি বঢ়াব পাৰোঁ এন ত' এমৰ ঠাইত আমি বঢ়াই দিলোঁ এন এইটো কি হ'ব এমৰ ঠাইত আমি বঢ়াই দিলোঁ এন তলতো আছে এইটো বহা এন ইকুৱেলটো আকৌ ইয়াতো এমৰ ঠাইত আমি কি বঢ়াব লাগিব এন এন মাইনাছ এন এতিয়া একেই আছে সমানম সমানমৰ কাটিলে কি হয় ওৱান হয় ওৱান ইকুৱেল টু এ এনৰ পৰা এন মাইনাছ কৰিলে কি হয় জিৰ' যেনে যেনেকৈ আমি পাছ ফাইভৰ পৰা ফাইভ মাইনাছ কৰিলে কি হয় জিৰ' তেনেহ'লে এনৰ পৰা এন মাইনাছ কৰিলে জিৰ' জিৰ' হ'ব হয়নে তে আমি লিখিব পাৰোঁ এ টু পৰা জিৰ' ইকুৱেল টু ওৱান প্ৰুফ হৈ গ'ল নাম্বাৰ ফাইভটো আছিলে সূচকবিধি এইটো পাৰ এম ডিভাইড এ টুপাৰ এন ইকুৱেল টু এ টু টু পাৱাৰ এম মাইনাছ এনত এম ইকুৱেল টু ভেলুটো কিমান হৈছে জিৰো লৈ প্ৰমাণ কৰা হৈছে এইটো পাৰ মাইনাছ এন ইকুৱেল টু ওৱান বাই এইটোপাৰ এন তেতিয়া আমি কিদৰে কৰিব লাগিব প্ৰথমে পাতি লওঁ এ ৰেষ্টুপাৰ এম ডিভাইড এ ৰেষ্টু টু এন ইকুৱেল টু এ ৰেষ্টুপাৱাৰ এম মাইনাছ এন একেই নিয়মতে আগৰটো নিচিনাই এ ৰেষ্টুটোপাৰ এম ডি ডিভাইড আছে যেতিয়া এই তলত তলত আহিলে আমি কি কৰিম বহাই এস টুবার এম আছে সিম্পল তারপর ইয়াত কি ভ্যালু কিমান দিছে জিরো লব কৈছে তাহলে আমি কি লিখিম এ কি আমি জিরো 0 হৈ গেল আর তলত এর এন টু এ এম ভ্যালু কিমান আছে জানে জিরো মাইনাস এতিয়া আমি আগৰ অংকত পাইছোঁ নহয় আমি কি পাইছিলোঁ আমি প্ৰুভ কৰিছিলোঁ যে এই ৰুতোপাৰ জিৰো ইকুৱেলটো কিমান হয় ভেলুটো ওৱান হয়নে এই ভেলুটো আমি এই দুপাৰ জিৰ'ৰ ভেলুটো আমি কি ল'ম ওৱান এতিয়া আমি কি পাই দিলোঁ ওৱান এইটোৰ ভেল্যুটোপাৰ এন ইকুৱেলটো এ জিৰ পৰা যদি আমি এন মাইনাছ কৰি কিমান হ'ব মাইনাছ এন যেনেকৈ আমি যদি লওঁ জিৰ পৰা আমি ফাইভ মাইনাছ কৰিলোঁ কিমান হ'ব মাইনাছ ফাইভ সেইকাৰণে জিৰ একেইদৰে জিৰ'ৰ পৰা যদি এন মাইনাছ কৰি কিমান হ'ব মাইনাছ এন এতিয়া আমাক প্ৰমাণ কৰিব দিছিলে এইটোৱেই আমি লিখি দিছোঁ এটাকে আমি উল্টাই লিখি দিলোঁ এই মাইনাছ এন ইকুৱেল টু ওৱান বাই এই ৰেচ টুব এন প্ৰাই ডেৰ ষ্টুডেণ্টছ থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত এই এক্সাৰচাইজৰ কুৱেশ্যন নম্বৰ ছিক্সৰ পৰা আলোচনা কৰা হ'ব থেংক ইউ ছ' মাছ